গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰৰ অন্ধ কুঠৰীৰ পৰাই চলে ড্ৰাগছৰ ৰমৰমীয়া বেহা। কাৰাবন্দীৰ কুখ্যাত মাফিয়াই জেলৰ ভিতৰৰ পৰা নিয়ন্ত্ৰণ কৰিছে ড্ৰাগছৰ সাম্ৰাজ্য। নিউজ এইটিনৰ হাতত আহি পৰিছে বিস্ফোৰক তথ্য। জেলৰ ভিতৰত ৰাজ আতিথ্য থকা কুখ্যাত ড্ৰাগছ মাফিয়া দেৱাঞ্জন সাহা আৰু শম্ভু নন্দীয়ে অতি সহজে নিয়ন্ত্ৰণ কৰি আহিছে ড্ৰাগছৰ বজাৰ। ছমাহ ধৰি কাৰাবন্দী হৈ থকা ড্ৰাগছ মাফিয়া দেৱাঞ্জন সাহাৰ হাতৰ পৰা ওলাল তিনিটাকৈ এণ্ড্ৰইড মোবাইল ফোন। 40,000 টকাৰ বিনিময়ত ড্ৰাগছ মাফিয়াক জেলত মোবাইল ফোন যোগান ধৰিছিল আনিছুৰ ৰহমানা নামৰ এজন কনিষ্টবলে। জেলৰ কয়দী হাজোতিক সুবিধা প্ৰদানৰ নামত বৃহৎ টকাৰ বিনিময়ত চলি অহা অনিয়মত নাম সাঙুৰ খাইছে খোদ কাৰাগাৰ অধীক্ষকৰ। অসম আৰক্ষীৰ বিশেষ শাখাৰ কনিষ্টবল আনিছুৰ ৰহমানৰ জৰিয়তে জেল কৰ্তৃপক্ষই লুটিছে লাখে লাখে মুনাফা। কাৰাগাৰৰ ভিতৰত ড্ৰাগছ চিৰিঞ্জ সুৰা বিক্ৰীৰ নামত দোকান পতা জেল কৰ্তৃপক্ষৰ বিৰুদ্ধে উত্থাপন হৈছে বিস্ফোৰক অভিযোগ। গুৱাহাটী কাৰাগাৰত চলা দুৰ্নীতিৰ চৰ্দাৰ আৰক্ষী কনিষ্টবল আনিছুৰ ৰহমান। এই সন্দৰ্ভত আগবঢ়াম আমাৰ সতীৰ্থ সাংবাদিক দীপাংকৰ দাসৰ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট। কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰচৰাত সংঘটিত হোৱা সেই ভয়ংকৰ শিহৰণকাৰী আমি দৃশ্য, লগতে আমি সমগ্ৰ ঘটনাৰ এ টু জেড আমি এক্সপ'জ কৰিছোঁ। আৰু কেৱল News18 অসম নৰ্থ ইষ্টে আমি পূৰ্বৰে পৰা কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰভাগত চলি থকা অৰাজকতাৰ ছবিখন দেখুৱাইছিলোঁ। আৰু শেহতীয়াকৈ যিগৰাকী কুখ্যাত ড্ৰাগছ মাফিয়া দেৱাঞ্জল সাহাৰ হাতত মোবাইল ফোন জব্দ হোৱাৰ খবৰে যিদৰে সমগ্ৰ জেলৰ ভিতৰ আৰু বাহিৰভাগত এক প্ৰকাৰ তোলপাৰ সৃষ্টি হৈছে, তেনে সময়তে আন এটা দিশ আমি এই মুহূৰ্তত উত্থাপন কৰিব বিচাৰিছোঁ যে জেল কৰ্তৃপক্ষই এই সমগ্ৰ ঘটনাক যিদৰে গাপ দিছে বা তেওঁলোকৰ ভিতৰৰ মাজতে যিদৰে সমগ্ৰ ঘটনা সংঘটিত হ'ল, তাৰপিছত কিন্তু চৰকাৰ, প্ৰশাসন অথবা জেলৰ শীৰ্ষ বিভাগে গোটেই বিষয়টোক লৈ কিয় মৌন হৈ আছে তাক লৈ ডাঙৰ প্ৰশ্ন কৰিব বিচাৰিছোঁ। আৰু এই মুহূৰ্তত মই গুৱাহাটীৰ খানাপাৰাত উপস্থিত আছোঁ আৰু খানাপাৰাৰ এয়া হৈছে কাৰাগাৰৰ মুখ্য কাৰ্যালয়, অৰ্থাৎ অসমৰ যিসমূহ কাৰ্যালয় আছে, কাৰাগাৰ আছে, সেই কাৰাগাৰৰ এয়া মুখ্য কাৰ্যালয় য'ত IG-ৰ নেতৃত্বত, IG-ৰ পৰিচালনাত সমগ্ৰ ৰাজ্যৰ কাৰাগাৰসমূহ পৰিচালনা হয়। তাৰ পাছত গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত কিদৰে গোটেই ছবিখন এক প্ৰকাৰ দেখিবলৈ পোৱা গ'ল যে কিদৰে কুখ্যাত ড্ৰাগছ মাফিয়াৰ হাতত মোবাইল ফোন উদ্ধাৰ হোৱাৰ ঘটনা, কিদৰে একাংশ শীৰ্ষ কয়দীৰ হাতত সমগ্ৰ বিষয়টোক এক প্ৰকাৰ পৰিচালনাৰ যি দায়িত্ব দিয়া হৈছে বা জেইলৰ বা ছুপাৰিণ্টেণ্ডেণ্টৰ ছত্ৰছায়াত যিদৰে সমগ্ৰ ঘটনাৰ তথ্য প্ৰকাশ পাইছে। কিন্তু তাৰপিছতে আন এটা চাঞ্চল্যকৰ তথ্য এই মুহূৰ্তত প্ৰকাশ পাইছে যে শম্ভু চন্দা নামৰ এগৰাকী 2016 চনত হত্যাত অভিযুক্ত হোৱা এগৰাকী শীৰ্ষ কয়দীৰ নেতৃত্বত এই গোটেই বিভাগটো কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰচৰাত এক প্ৰকাৰ এই অনিয়ম সংঘটিত হোৱা বা দুৰ্নীতি সংঘটিত হোৱাৰ তথ্য প্ৰকাশ পাইছে। আৰু বিশেষকৈ 15 বছৰ ধৰি পূৰ্বতে আঠগাঁৱত থকাৰ সময়ছোৱাৰ পৰা বা গুৱাহাটী লখৰালৈ অহা কেন্দ্ৰীয় কাৰাগাৰখনত কিন্তু বৰ্তমানো এক প্ৰকাৰ দুৰ্নীতিৰ সাম্ৰাজ্যখনৰ চৰ্দাৰৰ ৰূপত এক প্ৰকাৰ ভূমিকা পালন কৰি আহিছে এগৰাকী SB-ৰ কনিষ্টবলে, সেয়া হৈছিলে আনিছুৰ ৰহমান। আৰু আনিছুৰৰ আমি ভয়ংকৰ তথ্য এক প্ৰকাৰ আমি এক্সপ'জ কৰিছোঁ, কিদৰে মাত্ৰ 40,000 টকাৰ বিনিময়ত কুখ্যাত ড্ৰাগছ মাফিয়াৰ হাতত মোবাইল ফোন গুজি দিয়াৰ তথ্য আমি প্ৰকাশ কৰিছিলোঁ। কিন্তু তাৰপিছত এখন চৌকচ নটিচো কিন্তু জাৰি কৰিবলৈ এক প্ৰকাৰ সাহস কৰা নাই কাৰাগাৰৰ মুখ্য কাৰ্যালয়ে। এই মুহূৰ্তত মই পুনৰ কৈছোঁ, খানাপাৰাৰ মুখ্য কাৰ্যালয়ত উপস্থিত আছোঁ আৰু খানাপাৰাৰ মুখ্য কাৰ্যালয়ৰ যিগৰাকী IG আছে, সেই IG-ৰ নেতৃত্বতে সমগ্ৰ যি বিভাগটো চলি থাকে, তেনে সময়ছতে কিন্তু এই কাৰ্যালয়ৰ ফালৰ পৰা কিন্তু কোনো এখন শাস্তিমূলক যিধৰণৰ এটা ব্যৱস্থা থাকে, সেই ব্যৱস্থাৰ কিন্তু কোনো এখন নটিচ জাৰি নকৰাৰ বিষয়টো কিন্তু এক প্ৰকাৰ চাঞ্চল্যৰ পৰিৱেশ বা সমগ্ৰ বিষয়টো চৰ্চাত আহিছে। গতিকে গোটেই বিষয়টো আমি পূৰ্বৰে পৰা কৈছোঁ যে আমি জনাই আছোঁ, আমি এক্সক্লুচিভ আমি খবৰ জনাইছোঁ কিদৰে কুখ্যাত ড্ৰাগছ মাফিয়াকে ধৰি হত্যাত অভিযুক্তকে ধৰি যিদৰে জেলৰ ভিতৰত যিদৰে অনিয়ম বা যিদৰে VIP VVIP এক প্ৰকাৰ ৰাজ আতিথ্য দিয়াৰ তথ্য প্ৰকাশ পাইছিল, তেনে সময়ছোৱাতে কিন্তু জেলৰ ছুপাৰিণ্টেণ্ডেণ্টেই হওক বা জেলৰ জেইলাৰগৰাকীৰ বিৰুদ্ধে কিন্তু কোনো ধৰণৰ শ্ব'কেছ নটিচ অথবা কোনো ধৰণৰ শাস্তিমূলক ব্যৱস্থা গ্ৰহণ নকৰাৰ বিষয়টোক লৈ এক প্ৰকাৰ ৰহস্যৰ গোন্ধ পোৱা গৈছে। গতিকে গোটেই বিষয়টোত আমি সন্ধিয়াৰ প্ৰাইম টাইমৰ বুলেটিনত আমি পুনৰ এটা আন এটা প্ৰতিবেদনৰ সহত আমি গোটেই কেন্দ্ৰীয় কাৰাগাৰৰ দুৰ্নীতিৰ যি অধ্যায় আন এটা পৃষ্ঠা আজি আমি ফাদিল কৰিম। গতিকে এ টু জেড আমি তথ্য ফাদিল কৰি আছোঁ আৰু গোটেই বিভাগটোৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অথবা কেন্দ্ৰীয় কাৰাগাৰৰ অৰ্থাৎ কাৰাগাৰৰ মন্ত্ৰীগৰাকী গোটেই বিষয়টোত কিদৰে হস্তক্ষেপ বা প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সেয়া সময়ত স্পষ্ট হৈ পৰিব। এ
এইটো মাইথান ষ্টীল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong মানে মাইট এণ্ড ষ্টীল। কৰেক্ট। পৰ্যায় সমাপ্ত হ'ল আৰু দুটা পৰ্যায় বাকী আছে আৰু 4 তাৰিখে ভোট গণনাৰ পিছত আমি গম পাম আমাৰ সন্মুখত ছবিখন পৰিষ্কাৰ হ'ব, কোনে চৰকাৰখন গঠন কৰিব। কিন্তু আমাৰ আজিৰ বিশ্লেষণৰ বিষয়টো হৈছে মোদীৰ উত্তৰাধিকাৰী কোন হ'ব। আৰু এই বিশ্লেষণ কৰাৰ আমি অৱকাশ পাইছোঁ নৰেন্দ্ৰ মোদীৰ মন্তব্যৰ পৰা। তেওঁ কি মন্তব্য প্ৰকাশ কৰিছে তেওঁৰ উত্তৰাধিকাৰী সন্দৰ্ভত? প্ৰথমতে কৈ থওঁ এই সমগ্ৰ বিষয়টো উত্থাপিত কেনেকৈ হ'ল। অৰবিন্দ কেজৰিৱাল জেলৰ পৰা মুকলি হোৱাৰ পিছত, জামিন পোৱাৰ পিছত তেওঁ যথেষ্ট সক্ৰিয় হোৱা পৰিলক্ষিত হৈছে। বিভিন্ন নিৰ্বাচনী সভাত তেওঁ ভাষণ প্ৰদান কৰিছে, নিৰ্বাচনী সভা তেওঁ সম্বোধন কৰিছে আৰু তেওঁ এটা কথা কৈছে, 2025 চনৰ অৰ্থাৎ অহা বছৰৰ 17 ছেপ্টেম্বৰ তাৰিখে নৰেন্দ্ৰ মোদী ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী 70 বছৰ ভৰি দিব। তাৰপিছত মোদীৰ ছাকচেছৰ কোন হ'ব? তেওঁ কৈছে অমিত শ্বাহ মোদীৰ ছাকচেছৰ হ'ব। অৰবিন্দ কেজৰিৱালৰ মতে গৃহমন্ত্ৰী অমিত শ্বাহ অমিত শ্বাহে মোদীৰ স্থান ল'ব। মোদীয়ে যেতিয়া 75 বছৰ বয়স অতিক্ৰম কৰিব, তেনেস্থলত নৰেন্দ্ৰ মোদীয়ে যিসমূহ গেৰাণ্টি দিছে, যিসমূহ প্ৰতিশ্ৰুতি দিছে, সেই প্ৰতিশ্ৰুতিসমূহ অমিত শ্বাহে পালন কৰিব পাৰিবনে নাই, এই বিষয়ত সন্দিহান প্ৰকাশ কৰিছে অৰবিন্দ কেজৰিৱালে। আৰু ইয়াৰ প্ৰত্যুত্তৰ দি নৰেন্দ্ৰ মোদীয়ে বিহাৰৰ মহাৰাণীগঞ্জত এখন নিৰ্বাচনী সভাত ইয়াৰ প্ৰত্যুত্তৰ দি নৰেন্দ্ৰ মোদীয়ে কৈছে তেওঁৰ ছাকচেছৰ কোনো নাই, তেওঁৰ উত্তৰাধিকাৰী কোনো নাই। যদিহে তেওঁৰ কোনোবা উত্তৰাধিকাৰী আছে, সেয়া হৈছে দেশৰ জনতা। তেওঁৰ কোনো লিগেচি নাই, নিজৰ কোনো লিগেচি নাই। যদিহে তেওঁৰ লিগেচি আছে, সেই লিগেচিৰ সৃষ্টি কৰিছে দেশৰ জনতাই। তেওঁ স্পষ্ট কৰি দিছে তেওঁৰ কোনো উত্তৰাধিকাৰী নাই, যদিহে কোনোবা উত্তৰাধিকাৰী আছে, সেয়া হৈছে দেশৰ জনতা। তেওঁ লগতে কৈছে যি এক্সপিৰিয়েঞ্চ, যি তিক্ত অভিজ্ঞতা আজিৰ প্ৰজন্মই তিক্ত অভিজ্ঞতাৰ সন্মুখীন হ'বলগীয়া হৈছে, বা এই দশকটোৰ প্ৰজন্মই বা বিগত দশকৰ প্ৰজন্মই সন্মুখীন হ'বলগীয়া হৈছে যি তিক্ত অভিজ্ঞতাৰ, তেওঁলোকৰ সতি সন্ততিয়ে, তেওঁলোকৰ সন্তানে যাতে তেনেধৰণৰ তিক্ততাৰ সন্মুখীন হ'ব নালাগে, তেওঁলোকে যাতে এক উজ্জ্বল ভৱিষ্যতৰ দিশলৈ অগ্ৰসৰ হয়, সেই দিশত মোদীয়ে কাম কৰি যাব। আৰু সেয়াই হৈছে মোদীৰ লিগেচি, আৰু সেইসকলেই হৈছে মোদীৰ উত্তৰাধিকাৰী, সেই কথা প্ৰধানমন্ত্ৰীগৰাকীয়ে স্পষ্ট কৰি দিছে। আৰু 75 বছৰত যিহেতু নৰেন্দ্ৰ মোদীয়ে অহা 17 ছেপ্টেম্বৰত অতিক্ৰম কৰিব 2025 চনত, এই সন্দৰ্ভতো ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহে অৰবিন্দ কেজৰিৱালৰ মন্তব্যৰ প্ৰত্যুত্তৰ দি কৈছে বিজেপিৰ সংবিধানত কোনো 75 বছৰত সন্যাস লোৱাৰ, দলটোৰ পৰা সন্যাস লোৱা বা দলটোৰ পৰা দলটোৰ সৈতে সক্ৰিয়ভাৱে জড়িত হৈ থকাৰ কোনো নিয়ম বিজেপিৰ সংবিধানত নাই, তেওঁ স্পষ্ট কৰি দিছে। যদিওবা নৰেন্দ্ৰ মোদীৰ 75 বছৰ হয় 2025 চনত, তৎসত্ত্বেও তেওঁ কিন্তু সক্ৰিয় হৈ থাকিব, প্ৰধানমন্ত্ৰী হৈ থাকিব, ইয়াৰ কোনো গত্যন্তৰ নাই বা ইয়াৰ কোনো অন্য দিশ নাই, এই কথা অমিত শ্বাহে ইতিমধ্যে স্পষ্ট কৰি দিছে। গতিকে প্ৰথমবাৰৰ কাৰণে নিৰ্বাচনৰ ধামখুমীয়াত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেওঁৰ উত্তৰাধিকাৰী কোন হ'ব সেই কথা স্পষ্ট কৰিলে। আৰু বিভিন্ন সময়ত তেওঁ পৰিয়ালকেন্দ্ৰিক যি ৰাজনীতিৰ পোষকতা বিভিন্নজনে কৰে, ইয়াৰ বিৰোধিতা কৰি আহিছে। তেওঁৰ মতে এটা দল যদিহে এটা পৰিয়ালে পৰিচালনা কৰে, পিতৃৰ পিছত পুত্ৰই, পুত্ৰৰ পিছত তেওঁৰ পুত্ৰই যদি পৰিচালনা কৰে, সেয়া পৰিয়ালকেন্দ্ৰিক ৰাজনীতি। কোনোবা যদি ৰাজনৈতিক নেতাৰ পুত্ৰই স্বভাৱসুলভভাৱে বা ঘৰত পোৱাই পৰিৱেশৰ কাৰণে ৰাজনীতিলৈ আহিছে আৰু তলৰ পৰা তেওঁ ৰাজনীতিৰ যিডাল জখলা, সেই জখলাডাল বগাইছে, তেতিয়া সেই ৰাজনীতিক বা সেই প্ৰক্ৰিয়া পৰিয়ালকেন্দ্ৰিক ৰাজনীতিক নহয় বুলি নৰেন্দ্ৰ মোদীয়ে পূৰ্বতে স্পষ্ট কৰি দিছিলে। সেয়া এক বিষয়ে আমি প্ৰথমতে গম পালোঁ উত্তৰাধিকাৰী কোন হ'ব। অকণমান সমীক্ষা বা পৰিসংখ্যাৰ বিশ্লেষণ কৰোঁ। দুখন ছবি আমাৰ সন্মুখত আহি পৰিছে, যদিও বা ছবিখন পৰিষ্কাৰ হ'বলৈ আৰু কেইটামান দিনহে বাকী, 4 জুলাইত আমাৰ সন্মুখত ফলাফল থাকিব। বিভিন্ন চেফলজিষ্টে ক'ব বিচাৰিছে এইবাৰ NDA যি পৰিসংখ্যা, NDAৰ জিকি অহা আসনৰ সংখ্যা বা NDA 200
কাইলৈ দেশত ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচন। ছখন ৰাজ্য আৰু দুই কেন্দ্ৰীয় শাসিত অঞ্চলৰ মুঠ 58টা সমষ্টিত পুৱা 7 বজাৰ পৰা হ'ব ভোটগ্ৰহণ। ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচনত বিহাৰৰ 8টা, হাৰিয়ানাৰ 10টা, জম্মু কাশ্মীৰৰ 1টা, কাইলৈ 8টা সমষ্টি আছে নিৰ্বাচনত বিহাৰত, 10টা সমষ্টি আছে জম্মু কাশ্মীৰ, 10টা সমষ্টি আছে হাৰিয়ানাত, জম্মু কাশ্মীৰত 1টা, ঝাৰখণ্ডত 4টা, দিল্লীৰ 7টা, উৰিষ্যাৰ 6টা সমষ্টি আৰু উত্তৰ প্ৰদেশৰ 14টা সমষ্টি, পশ্চিমবংগৰ 8টা সমষ্টিতো হ'ব ভোটগ্ৰহণ। দিল্লীৰ চান্দনী চক, উত্তৰ পূব দিল্লী, পূব দিল্লী, নতুন দিল্লী, উত্তৰ পশ্চিম দিল্লী, পশ্চিম দিল্লী আৰু দক্ষিণ দিল্লী, এই আটাইকেইটা সমষ্টিতে হ'ব ভোটগ্ৰহণ। কেন্দ্ৰীয় শাসিত অঞ্চল দিল্লীত গুৰুত্বপূৰ্ণ 7টা সমষ্টিতে একেটা পৰ্যায়ত হ'ব ভোটগ্ৰহণ। লক্ষণীয়ভাৱে পৰম্পৰাগতভাৱে দিল্লীৰ 7টা সমষ্টিৰে নিৰ্বাচন একেটা পৰ্যায়তে অনুষ্ঠিত হৈ আহিছে আৰু এইবাৰো তাৰ ব্যতিক্ৰম হোৱা নাই। দিল্লীৰ লগতে হাৰিয়ানাৰো আটাইকেইটা সমষ্টি অৰ্থাৎ 10টা সমষ্টিত ষষ্ঠ পৰ্যায়ত একেলগে সম্পন্ন হ'ব ভোটগ্ৰহণ। ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচনত মুঠ 899গৰাকী প্ৰাৰ্থী আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা। ইয়াৰ ভিতৰত আছে জম্মু কাশ্মীৰৰ অনন্তনাগ, ৰাজৌৰীত হোৱা নিৰ্বাচনৰ প্ৰাৰ্থী কেইগৰাকীও আছে। কাৰিকৰী অসুবিধাৰ বাবে 7 মে'ত হ'বলগীয়া নিৰ্বাচন 25 মে'ত পুনৰ নিৰ্ধাৰণ কৰা হৈছে। এইফালে ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচনত ভাগ্য নিৰ্ণয় হ'ব বহু কেইগৰাকী ৰথী মহাৰথীৰ। ভাগ্য নিৰ্ণয় হ'ব সুষমা স্বৰাজ তনয়া বাঁচুৰী স্বৰাজৰ। বিজেপিৰ নৱপ্ৰজন্মৰ বাকপটু নেত্ৰীগৰাকীয়ে দিল্লীত নতুন দিল্লী সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে। আনহাতে বাঁচুৰী স্বৰাজৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে আন এগৰাকী হেভিৱেইট প্ৰাৰ্থী তথা আম আদমী পাৰ্টীৰ নেতা সোমনাথ ভাৰতীয়ে। উত্তৰ পূব দিল্লী সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছে আন দুগৰাকী হেভিৱেইট প্ৰাৰ্থীয়ে। সমষ্টিটোত বিজেপিক প্ৰতিনিধিত্ব কৰিছে মনোজ তিৱাৰীয়ে, বিপৰীতে মনোজ তিৱাৰীক প্ৰত্যাহ্বান জনাইছে কংগ্ৰেছ প্ৰাৰ্থী কানহায়া কুমাৰে। ভাগ্য নিৰ্ণয় হ'ব বিজেপিৰ প্ৰাৰ্থী তথা ভূতপূৰ্ব কেন্দ্ৰীয় মন্ত্ৰী মানেকা গান্ধীৰ। উত্তৰ প্ৰদেশৰ চুলতানপুৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে মানেকা গান্ধীয়ে। 2019 নিৰ্বাচনত 14,000 ভোটৰ ব্যৱধানত মানেকা গান্ধীয়ে জয়লাভ কৰা সমষ্টিটো 2014 নিৰ্বাচনৰে পৰা বিজেপিৰ দখলত আছে। একেটা সমষ্টিতে মানেকা গান্ধীয়ে নৱেম্বৰলৈ প্ৰতিদ্বন্দ্বিতা কৰিছে। মানেকা গান্ধীক প্ৰত্যাহ্বান জনাইছে সমাজবাদী পাৰ্টীৰ প্ৰাৰ্থী ৰাম ভূৱাল নিশাদে। জম্মু কাশ্মীৰৰ অনন্তনাগ, ৰাজৌৰী সমষ্টিত ভাগ্য নিৰ্ণয় হ'ব পিপলছ ডেমক্ৰেটিক পাৰ্টীৰ মুৰব্বী তথা জম্মু কাশ্মীৰৰ ভূতপূৰ্ব মুখ্যমন্ত্ৰী মেহবুবা মুফতিয়ে। সমষ্টিটোত মেহবুবা মুফতিক প্ৰত্যাহ্বান জনাইছে আপনা পাৰ্টীৰ প্ৰাৰ্থী তথা বিজেপি সমৰ্থিত জাফল ইকবালে। হাৰিয়ানাৰ কাৰ্ণাল সমষ্টিত ভাগ্য নিৰ্ণয় হ'ব হাৰিয়ানাৰ ভূতপূৰ্ব মুখ্যমন্ত্ৰী তথা বিজেপিৰ প্ৰাৰ্থী মনোহৰ লাল খট্টাৰৰ। খট্টাৰৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে যুৱ কংগ্ৰেছৰ সভাপতি দিব্যাংশু বুদ্ধি ৰাজাই। গুৰগাঁৱত ভাগ্য নিৰ্ণয় হ'ব কেন্দ্ৰীয় মন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী ৰাও ইন্দৰজিৎ সিঙৰ। এইগৰাকী বিজেপি প্ৰাৰ্থীৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে কংগ্ৰেছ নেতা তথা একালৰ বলিউডৰ অভিনেতা ৰাজ বাব্বৰে। পশ্চিমবংগৰ তামলুক সমষ্টিত ভাগ্য নিৰ্ণয় হ'ব কলকাতা উচ্চ ন্যায়ালয়ৰ প্ৰাক্তন ন্যায়াধীশ তথা শেহতীয়াকৈ বিজেপিত যোগদান কৰা অভিজিৎ গংগোপাধ্যায়ৰ। সততে মমতা বেনাৰ্জীক সমালোচনা কৰি অহা অভিজিৎ গংগোপাধ্যায়ৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে তৃণমূলৰ প্ৰাৰ্থী দেৱাংশু ভট্টাচাৰ্যই। দেৱাংশু ভট্টাচাৰ্য তৃণমূলৰ মুখপাত্ৰ তথা এগৰাকী কবি হিচাপেও পৰিচিত। উত্তৰ প্ৰদেশৰ আজমগড় সমষ্টিত ভাগ্য নিৰ্ণয় হ'ব অখিলেশ যাদৱৰ সম্পৰ্কীয় ভাতৃ ধৰ্মেন্দ্ৰ যাদৱৰ। সমাজবাদী পাৰ্টীৰ প্ৰাৰ্থীগৰাকীৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে বিজেপিৰ প্ৰাৰ্থী, বৰ্তমানৰ সাংসদ, ভোজপুৰী অভিনেতা, গায়ক তথা দিনেশ লাল যাদৱে। 2022 উপনিৰ্বাচনত দিনেশ লাল যাদৱে সমষ্টিটোৰ পৰা জয়লাভ কৰিছিল। 2019 সমষ্টিটোৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হৈছিল অখিলেশ যাদৱ। অখিলেশে 2022 মেইনপুৰী সমষ্টিৰ বিধায়ক নিৰ্বাচিত হোৱাত সমষ্টিটোত হৈছিল উপনিৰ্বাচন। গতিকে এই সমষ্টিটোত হ'ব অখিলেশ যাদৱৰ বাবে হ'ব সন্মান ৰক্ষাৰ যুঁজ। আকৰ্ষণ কৰিব নোৱাৰিব বিজেপিয়ে, বিজেপি সীমিত হৈ থাকিব 250-60ৰ ভিতৰত আৰু বিজেপিৰ সহযোগী দলসমূহে আৰু যদিহে 10খন বা 20খন আসন আনি দিব পাৰে তেতিয়া বিজেপিৰ আসনৰ সংখ্যা 268 বা 200, বিজেপি প্লাছৰ অৰ্থাৎ এন ডি এৰ আসনৰ সংখ্যা 270তে সীমিত হৈ থাকিব। এন ডি এ এবাৰ মেজিক নম্বৰ স্পৰ্শ নকৰে বুলি একাংশ চেফলজিষ্টে ক'ব বিচাৰে।
তাৰে অন্যতম হৈছে যোগেন্দ্ৰ যাদৱ। তেওঁ সেই ধৰণৰ মন্তব্য কৰি ইউটিউবত ভিডিঅ' আপলোড কৰিছে। আন একাংশ চেফলজিষ্টে ক'ব বিচাৰে অতি সহজে নৰেন্দ্ৰ মোদী পুনৰ প্ৰধানমন্ত্ৰী হ'ব, বিজেপিয়ে সহযোগী দলসমূহৰ লগ লাগি চৰকাৰ গঠন কৰিব, এই কথা স্পষ্ট কৰি দিছে। এনেধৰণৰ পূৰ্বানুমান কৰিছে প্ৰশান্ত কিশোৰে। তেওঁ কৈছে বিজেপিয়ে 370-100 স্থিৰ কৰি ল'লে, 370খন স্পৰ্শ নকৰিলেও যদিও বা 330খন বা 310খন বা 300খনো আসন পায় বিজেপিয়ে বা বিজেপিৰ সহযোগী দলসমূহে বা NDA 300খন আসন পালেও সহজে বিজেপিয়ে চৰকাৰ গঠন কৰি বিজেপিৰ নেতৃত্বত চৰকাৰ গঠন কৰিব হ'ব, নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হ'ব। আৰু প্ৰশান্ত কিশোৰে কয় 370খন আসনৰ বা 400খন আসনৰ এক লক্ষ্য স্থিৰ কৰি সেই কথা ৰাজহুৱাকৈ বিজেপিয়ে কৌশলগত কাৰণত সেই কথা ৰাজহুৱা কৰিছিলে আৰু 370খন আসনৰ কথা ৰাজহুৱা কৰাৰ কৌশলৰ আঁৰৰ কাহিনীটো হৈছে এটা নেৰেটিভ সৃষ্টি কৰা, যিটো নেৰেটিভৰ বাইনাৰী হ'ব বিজেপিয়ে 370খন আসন বা বিজেপি প্লাছে 400খন আসন পাবনে নাই, পাব নে নাপায়, এইটো হৈছে নেৰেটিভ। বিজেপি হাৰিবনে জিকিব, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হ'বনে নহয়, এই দিশত নেৰেটিভ সৃষ্টি নহ'ল, নেৰেটিভ সৃষ্টি হ'ল বিজেপিয়ে 400খন আসন, বিজেপিয়ে 370খন আসন পাবনে নাপাব। আৰু এই নেৰেটিভ সৃষ্টি কৰাৰ দিশত এই যি ষ্ট্ৰেটেজি, সেই যি ষ্ট্ৰেটেজি আপ কি বাৰ চাৰ্চ অফ পাৱাৰ বা বিজেপিৰ 300 আসনৰ লক্ষ্য, সেই ষ্ট্ৰেটেজি কাৰ্যকৰী হ'ল আৰু সেই কাৰ্যকৰী হোৱাৰ পিছত সেই ষ্ট্ৰেটেজিত সেই কৌশল ফলপ্ৰসূ হ'ল। আৰু সেইকাৰণে আজিৰ তাৰিখত প্ৰশান্ত কিশোৰৰ মতে আজিৰ তাৰিখত বাইনাৰীটো হৈছে বা আজিৰ তাৰিখত চিন্তাধাৰাটো হৈছে বিজেপিয়ে 370খন পাবনে নাপায়, বিজেপি হাৰিবনে জিকিব, সেই দিশত আলোচনা হোৱা নাই, আলোচনা হৈছে বিজেপিয়ে 370খন পাবনে নাপায়, যদিও বা বিজেপিয়ে 300খন আসন পালেও বিজেপিৰ সহযোগী দলে বিজেপি বা NDA 272-273খন আসন পালেও চৰকাৰ গঠন কৰিব পাৰিব। গতিকে তেনেধৰণৰ এটা নেৰেটিভ সৃষ্টি কৰাৰ দিশত সেই কৌশল অৱলম্বন কৰা হৈছিল। আৰু যদি কিছু পৰিসংখ্যাৰ বিশ্লেষণ কৰোঁ 2019ৰ 2টা পৰিসংখ্যা বিশ্লেষণ কৰি আমি আজিলৈ বিদায় মাগিম। বিজেপিয়ে 2019 চনত 224খন আসনত 50%তকৈ অধিক ভোট পাই জয়ী হৈছিলে। 224খন আসনত 303খন আসনৰ 224খন আসনত বিজেপিৰ প্ৰাৰ্থীজনে তেওঁৰ কণ্টেণ্ডাৰজনতকৈ অৰ্থাৎ দ্বিতীয় স্থানত থকা প্ৰাৰ্থীজনতকৈ 50%তকৈ অধিক ভোট পাইছিলে আৰু বাকী অন্য 50% ডিষ্ট্ৰিবিউট হৈ আছিলে দ্বিতীয় স্থান, তৃতীয় স্থান, চতুৰ্থ স্থান, পঞ্চম স্থানত থকা কেন্দ্ৰীয়সমূহৰ মাজত। এককভাৱে বিজেপিয়ে 50%তকৈ অধিক ভোট পাইছিলে 224টা সমষ্টিত আৰু বাকী 49-48-45% আনসকলে পাইছিলে। আৰু মন কৰিব ইয়াৰে 100 ক্ৰমাগতভাৱে বৃদ্ধি পাইছে তাপমাত্ৰা। ৰাজ্যৰ প্ৰায় প্ৰতিখন জিলাত নিতৌ বৃদ্ধি পাইছে পাৰাস্তম্ভ। আজি গুৱাহাটীত সৰ্বাধিক তাপমাত্ৰা 38°C, শনিবাৰলৈ তাপমাত্ৰা আৰু অধিক বৃদ্ধি পোৱাৰ আশংকা। গুৱাহাটীৰ লগতে ডিব্ৰুগড়, তিনিচুকীয়া, যোৰহাটতো একেই গৰমৰ প্ৰকোপ। অৱশ্যে উৎকট গৰমৰ মাজতে অনাগত 24 ঘণ্টাত ৰাজ্যৰ ভিন্ন প্ৰান্তত আহিব পাৰে মজলীয়া বৰষুণ, ঠায়ে ঠায়ে হ'ব পাৰে বজ্ৰপাত, এই কথা প্ৰকাশ কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। আজি 38°C, শনিবাৰলৈ 39°C হোৱাৰ সম্ভাৱনা গুৱাহাটীত। একেদৰে যোৰহাটত আজি 39° সৰ্বোচ্চ, ডিব্ৰুগড়ত সৰ্বোচ্চ 39, তিনিচুকীয়াত সৰ্বাধিক 42°C আৰু ধুবুৰীত আজিৰ দিনটোৰ তাপমাত্ৰা 37°C। উৎকট গৰমত এতিয়া ত্ৰাহি মধুসূদন কৰিছে ৰাইজে। প্ৰচণ্ড গৰমৰ পৰা সকাহ পাবৰ বাবে শীতল পানীয়ৰ আশ্ৰয় লৈছে কোনোৱে, কোনোৱে খাইছে নাৰিকলৰ পানী, কোনোৱে আইচক্ৰীম। এনেদৰে জোৰ পেলাবলৈ, দেহ মন জোৰ পেলাবলৈ শীতল পানীয়ৰ আশ্ৰয় ল'বলগীয়া হৈছে। কোনোৱে কুঁহিয়াৰৰ ৰস বিচাৰি ৰাজপথলৈ ওলাই আহিছে। অৱশ্যে মাধৱদেৱৰ তিথি উপলক্ষে কিছু কিছু অনুষ্ঠান প্ৰতিষ্ঠান বন্ধ আছে। ঠিক তেনেদৰে কালিৰ দিনটোতো বৌদ্ধ পূৰ্ণিমাৰ কিছু সকাহ পাইছিল ৰাইজে। বিশেষকৈ চৰকাৰী কৰ্মচাৰীসকলৰ বন্ধ আছিল, কিন্তু ব্যক্তিগত খণ্ডৰ কৰ্মচাৰীসকলে আজিও দুৰ্ভোগ ভুগিবলগীয়া হৈছে। ৰাজপথত অৱশ্যে যান বাহনৰ চলাচল কিছু কম। আমাৰ সাংবাদিকে গুৱাহাটীৰ পৰিৱেশ দেখুৱাই আহিছে।
উৎকট গরমে সমগ্র রাজ্যকে দহিছে। 35-40 ডিগ্রি সেলসিয়াস পর্যন্ত ছুইছে গৈ তাপমাত্রায়। গরমের পৰা হাত সারিবলৈ বিভিন্ন সময়ত মানুহে হাতত লৈছে বিভিন্ন পন্থা, আর এই উৎকট গরমত হিলে কথা কোৱা শিলঘাটত হঠাৎ বাড়িছে মানুহর ভিড়। কলিয়াবরের শিলঘাটর ব্রহ্মপুত্র নদী ঘাটলৈ বিয়লি আগমন ঘটিছে বহু লোকর। প্রচণ্ড গরমের পৰা পরিত্রাণ বিচারি যুবক যুবতী তথা বয়োজ্যেষ্ঠ সকলো ওলাই আহিছে প্রকৃতির রম্যভূমি শিলঘাট নদী ঘাটলৈ। বিয়লির ভাগত কামাখ্যা পাহাড়ৰ নামনি ত্রিশূলধারী নদী পাৰলৈ ধপলিয়াই আহিছে বহু লোক। নদীর পাৰৰ ৰিব্ৰিব বতাহজাক আর সূর্যাস্তৰ মনোমোহা পরিবেশে দেহ মন জোৰ পেলাইছে অজস্রজনৰ। প্রচন্ড উৎকট গরমত ঘর থাকিব নয়, নদী কাষত আহি পেলে বহি আছো, ইয়াত অকণ বতাহ পাইছো, ভাল লাগিছে। এই শিলঘাটত আপুনি যিমানে গরম হোক, মই বহুত দূর দূরণি বা মানুহ আহি বা পর্যটকও আহি এই আমার নদী অঞ্চললে বিশেষকে বতাহ খাবলে মানুহৰ মানে ইয়াত আকর্ষণ বেশি হয়। ইয়াত প্রকৃতি সৌন্দর্য আর আপনার বিশেষ এক আকর্ষণীয়মূলক সেই বস্তুটোৱে হচ্ছে ঠান্ডা। আমার ইয়াত যে গরমত, এই গরমত মানুহে থাকিব নোৱাৰি আমার শিলঘাট এই ব্রহ্মপুত্র পাৰলৈ, ইয়াত মানে মানুহে ঠান্ডাটোৰ কাৰণে ইয়াত মানে সমাগম বেছি হয়। আৰু কেৱল মানুহকে প্ৰভাৱিত কৰা নহয়, জীৱকুলকো প্ৰভাৱিত কৰিছে প্ৰচণ্ড গৰমে। এয়া আমি দেখুৱাইছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কিছু দৃশ্য। গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ বিল তথা জলাশয়ৰ কাষ চাপিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ জীৱকুল। হাতী, মহ, বাঘ আদি জন্তুৱে ঘণ্টাৰ পিছত ঘণ্টা জলাশয়ত সোমাই থাকি আঁতৰাব বিচাৰিছে অসহনীয় উত্তাপ। ইপিনে বন্যপ্ৰাণীৰ জলকেলিয়ে আকৰ্ষিত কৰি তুলিছে পৰ্যটকক। একাংশ টুৰিষ্ট গাইডৰ কেমেৰাত বন্দী হৈছে বন্য জীৱ জন্তুৰ মনোমোহা দৃশ্য। অৱশ্যে উৎকট গৰম তথা বৰষুণৰ অভাৱত ক্ৰমাৎ শুকাবলৈ ধৰিছে বিল তথা জলাশয়সমূহ, যাৰ ফলত পানী বিচাৰি জংঘলৰ পৰা ওলাই আহিছে বনৰীয়া জীৱ জন্তু। এক নান্দনিক দৃশ্য এয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ। কেৱল মানুহকে প্ৰভাৱিত কৰা নহয়, এই প্ৰচণ্ড গৰমে প্ৰভাৱিত কৰিছে বন্য জীৱকুলক। ৰাষ্ট্ৰীয় উদ্যানখনত বনৰীয়া জীৱ জন্তুৱে এনেদৰে জলাশয়ত নামি উত্তাপ নিয়ন্ত্ৰণ কৰা পৰিলক্ষিত হৈছে। এয়া এশিঙীয়া গঁড়ৰ পৰা আৰম্ভ কৰি ঢেকীয়াপতীয়া বাঘ, মহ, হাতী সকলোৱে পানীত নামি দেহ মন হাত পেলাইছে বন্য জীৱ জন্তুৱেও। এয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দৃশ্য। টুৰিষ্ট গাইডৰ কেমেৰাত বন্দী হৈছে এনে কিছু দৃশ্য। পানী বিচাৰি জংঘলৰ পৰা ওলাই আহিছে বন্য জীৱ জন্তু। এয়া প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ টিভিৰ সোপিনে প্ৰত্যক্ষ কৰিছে। পানী বিচাৰি আহিছে জংঘলৰ পৰা, পানী খাইছে, লগতে জলাশয়ত নামি গৰম, প্ৰচণ্ড গৰমৰ পৰা হাত সৰাৰ চেষ্টা চলাইছে। দুটাকৈ ঢেকীয়াপতীয়া বাঘে দৃষ্টি আকৰ্ষণ কৰিছে পৰ্যটকৰ। টুৰিষ্ট গাইডৰ কেমেৰাত বন্দী হৈছে এনে কিছু নান্দনিক দৃশ্য। মহ, হাতী, গঁড়, মহ, আপোনাৰ বাঘ, আপোনাৰ এইবিলাক বস্তু এটা মানে আহি পেলাই মানে কি কৰে, পানীত আহি পেলাই তেওঁলোকে পানীত তেওঁলোকৰ দেহাটো মানে গৰমৰ পৰা হেৰি কৰে, নিস্তাৰ পায়। দৃশ্যটো অতি বিনন্দীয়া আৰু এইটো উপভোগ কৰিবলগীয়া দৃশ্য। জলকেলি চাই থাকিলে চাই থাকিবলৈ মন যায়। আৰু জলাশয়ত যিবিলাক প্ৰাণী আছে, জলাভূমিত যিবিলাকে বাস কৰে, সেইবিলাকৰ কাৰণেতো পানীটো অতিয়ে প্ৰয়োজন। ৰাজস্থান ৰয়েলছ নে ছানৰাইজাৰ্ছ হায়দৰাবাদ, KKRৰ পাছত কোনে প্ৰৱেশ কৰিব IPLৰ ফাইনেলত? আজি ৰাজস্থান ৰয়েলছ আৰু ছানৰাইজাৰ্ছ হায়দৰাবাদৰ মাজত IPLৰ দ্বিতীয়খন কোৱালিফায়াৰ মেচ। ফাইনেলত প্ৰৱেশ কৰিবলৈ মৰণপণ যুঁজ দিব দুয়োটা দলে। চেন্নাইৰ এম চিদম্বৰম ষ্টেডিয়ামত সন্ধিয়া 7:30 বজাত আৰম্ভ হ'ব IPLৰ ছেমি ফাইনেল সদৃশ হাই ভল্টেজ মেচখন। ৰাজস্থান ৰয়েলছৰ সন্মুখত আছে দ্বিতীয়বাৰলৈ চেম্পিয়ন হোৱাৰ পথ। 2008 চনত IPLৰ প্ৰথমটো সংস্কৰণত চেম্পিয়নৰ খিতাপ দখল কৰিছিল ৰাজস্থান ৰয়েলছে। শ্বেন ৱাৰ্নৰ নেতৃত্বত ৰাজস্থান ৰয়েলছে প্ৰথমবাৰে খিতাপ দখল কৰাৰ পিছত আৰু চেম্পিয়ন হ'ব পৰা নাই, গতিকে তাৰ পূৰ্ণ সুযোগ গ্ৰহণ কৰাৰ বাবে আজি সৰ্বোচ্চ উজাৰি দিব ৰাজস্থান ৰয়েলছে এই কোৱালিফায়াৰ মেচখনত।